চাক মই শাক্ত ধৰ্মী হয় কিন্তু আমাৰ মা মনসা মন্দিৰত যিটো আমি মন্দিৰ প্ৰথম প্ৰতিষ্ঠা কৰোঁ ইছলাম মানে মূল খূতাটোত মূল খূতাটোত দিয়া শিলখিনিয়ে আছিল ইছলাম ধৰ্মৰ আজি আমাৰ মনসা মন্দিৰত মনসা মন্দিৰত যিটো ভোগ বনাওঁ এই ভোগৰ লহৰ থালিটো ইছলাম ধৰ্মে দিয়া যিটো আমি চিলভাৰৰ গামলাপ য'ত খিচাৰি ভোগ আমি থওঁ সেইটোৱে ইছলাম ধৰ্মৰ পৰাই দিয়া গতিকে মই আগতেও কৈ আহিছোঁ আজিও কৈছোঁ যে মই হিন্দু মুছলমান জৈন খ্ৰীষ্টান বুজি নাপাওঁ ধৰ্মটো এটা নিজা পন্থা মোৰ এইটো পন্থা পন্থাটোত থাকি আনক হিংসা কৰাৰ অধিকাৰ নাই গতিকে সকলো ধৰ্মক সন্মান কৰিব লাগে আৰু সেই সন্মান মই কৰাৰ লগে লগে মই চা মই ভাবোঁ যে কোনোবাই যদি ইছলামে ৰজা নাখায় ইছলাম ধৰ্মীৰ মানুহে ৰজা নাখায় তেওঁ যাতে ৰাখে মই এটা হিন্দু মানুহে যদি ৰজা ৰখা মানুহৰ প্ৰতি আকৰ্ষিত হৈ তেখেতলোকক সন্মান জনাই মই আহিছোঁ মোক দেখি যদি কোনোবাই যদি ইছলাম ধৰ্মৰ মানুহে ৰজা ৰখা নাই তেওঁলোকে ৰজা ৰাখক বা হিন্দু মানুহে যদি কোনোবাই ৰজাক লৈ মানে কিবা কয় তেওঁলোকেও আজিৰ পৰা নোকোৱা হওক বা ইছলাম ধৰ্মৰ মানুহে বেলেগ ধৰ্মৰ ওপৰত যাতে বেলেগ ক'তো মন্তব্য নিদিয়ে সেইটো কাৰণে আমি এই মিলন ভূমিটো হাজৰ পৰাই বাৰে বাৰে মই দেখুৱাই আহিছোঁ আৰু বাৰে বাৰে ইছলাম ধৰ্মী বন্ধুসকলৰ লগত আমি চলি আহিছোঁ গোটেই পৃথিৱী ঘূৰি লৈ হাজৰ যিটো সম্ভৱ নহয় ক'তো নাপায় হাজত হিন্দু নহয় মুছলমান নহয় জৈন নহয় খ্ৰীষ্টান নহয় হাজত মানুহ অকল মানুহৰ প্ৰেম যে হাজোৰ পৰা যিটো মানৱতা প্ৰেম যে হিন্দু মুছলমান নকৰি অকল মানুহৰ প্ৰেম বিতৰণ কৰা হৈছে আমি বিশ্ববাসীকটো সদায় কৈ আহিছোঁ যে বিশ্ববাসীয়ে হাজৰ আদৰ্শলক হাজৰ আদৰ্শলক মই আজি হুকামৰী হস্তৰ পৰাই বা আমাৰ ৰামদিয়াৰ ডাঙৰ মছজিদ ডাঙৰ মুছলিমছোপাৰ পৰা মই গোটেইখিনিকে মই আহ্বান কৰিছোঁ যে আমি যিটো কৰিছোঁ যে আমাৰ ইছলাম ধৰ্মী বন্ধুসকলে নিশ্চয় হাজৰ এই সন্মানটো কৰাৰ কাৰণে সকলোৱে হয়তো ক'ব যে হাজত হিন্দু মুছলমান জৈন খ্ৰীষ্টান কৰি থাকি লাভ নাই সকলোৱে হাজৰ আদৰ খলক আৰু আমাৰ দৰে সকলোৱে মিলা প্ৰীতিৰে চলক এখেতৰ অনুভৱটো যেনেকুৱা কৰিছে বহুত শলাগ ল'বলগীয়া আৰু এখেতে মুছলমান হিচাপে যেনেকুৱাকৈ আমাৰ লগত মিল মহতত থাকে আজি বুলি নহয় সৰুৰ পৰাই এখেতক মই সম্বন্ধীয় মই মামা বুলিব লাগে আৰু তেখেতৰ লগত আজিৰ পৰাই সৰু যিমান দিনৰ পৰা চলি আছোঁ দেখা পাই আছোঁ আমাৰ মুছলিম মানুহৰ লগত বা আমাৰ ইয়াতে চব মানুহৰ লগত ভালকৈ মিলা প্ৰীতিত চলি আছে আৰু আমাৰ হাজো সমষ্টিটো এনেকুৱা সুন্দৰ সমষ্টি বুলি ভাবোঁ মই যে ইয়াতে কোনো হিন্দু মুছলমানৰ লগত ভেদভাৱ কৰা নাই যেনেকুৱা বাহিৰত দেখা যায় সেনেকুৱা আমাৰ ইয়াতে হোৱা নাই আৰু সেনেকুৱা গোটেই বিশ্বত নহওক আমি সেইটোৱে কামনা কৰোঁ আৰু সকলোৱে আমি মিলমহবাতত চলাৰ কাৰণে সকলোকে আমি আহ্বান বনা জনাওঁ সেয়েহে মোৰ আমাৰ মামাৰ কাৰণেও মই আমাৰ এই ৰমজানৰ খাতিৰত তেখেতৰ ওচৰত মই সঁচাকৈ শলাগ ল'বলগীয়া কথা আৰু তেখেতক আল্লাই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ তেখেতক সকলোকে গোটেই পৃথিৱীৰ মমিন মুছলমান হওক বা হিন্দু খ্ৰীষ্টান শিখ হওক সকলোকে ভালকৈ ৰাখক কোনো বালা মুচিবতৰ পৰা দূৰ কৰাই দিয়ক